নমস্কার, আজি আপনার লিখছো কেখনমান খুব ধুনিয়া মেখেলা। এয়া দেখিছনে ধুনিয়া মেখেলা, গোটেখনতে ফুল থকা মেখেলা। দাম বহুত বেছি নহয়, কম দামে হয়। কেনেকুৱা লাগিছে জনাব, কমেন্ট করব। এখন এখন আজকালি এটো ডিজাইন খুব চলিছে, গোটে মেখেলাখনতে ফুল থকা ডিজাইনটো। এখন এখন অকণমান কম দামৰ, বাকী আগৰ তিনিখনতকৈ। এখন আৰু এখন হৈছে বুৱা, বিহু বা যিকোনো অনুষ্ঠানত পিন্ধিবলৈ ভাল এখন বুৱা মেখেলা। এইবিলাকৰ দাম বেছি নহয়, ল'ব বিচাৰিলে ল'ব পাৰিব। সাধাৰণতে বুৱা কাপোৰবিলাকত বহুত বেছি দাম হয়, সকলোৱে পিন্ধিব নোৱাৰে। গতিকে এইকেইখন মেখেলা সকলোৱে পিন্ধিব পৰা ধৰণৰ দামী হয়। ইয়াৰ তিনিটা ৰঙেই আছে, ৰঙা, নীলা আৰু ক'লা। সেউজীয়া আছিলে, মই সেউজীয়া ভিডিঅ' কৰা নহ'লে। এই দেখিছেনে বুৱা একদম কি ধুনীয়া। মই ওচৰৰ পৰা ভালদৰে দেখুৱাই দিছোঁ এনেধৰণে, তেতিয়া আপোনালোকে গম পাব বুৱা হয়নে নহয়। আৰু এইখন এখন এখন মেচিন মেড হয়, মেচিন মেড যদিও বোৱাৰ দৰে ডিজাইনটো। এইখনৰ দাম খুব কম কম।